পরীক্ষাক লৈ দেওবাৰৰ বিশেষ ব্যস্ততা। রাজ্যজুৰি ইন্টারনেট বন্ধ, কার্যত পরীক্ষার বাবে জনজীবন স্তব্ধ। ৪২টা বিভাগত খালি হৈ থকা ৫০২৩টা পদৰ বাবে অনুষ্ঠিত চতুর্থ বর্গৰ পরীক্ষাত অবতীর্ণ হৈছে প্রায় ১৪ লাখ পরীক্ষার্থী। এটা সরকারি চাকরির আশাত পুয়ায় বাদ ঘুরি পাই পরীক্ষা কেন্দ্রলৈ আহিল লাখে লাখে পরীক্ষার্থী। কারো কেনিও চোৱাৰ আহৰি নাই, সকলোৰে লক্ষ্য চতুর্থ বর্গৰ পরীক্ষা। পরীক্ষা কেন্দ্রত সোমোৱাৰ পূর্বে কোনোৱে একোলা লৈ চাইছে মৰমৰ সন্তানক, আন কোনোৱে বুকুৰ পোনাটো গতাই দিছে স্বামীৰ হাতত। আইতা ককাকৰ কোলাত উমলা শিশুৱে অবাক হৈ লক্ষ্য কৰিছে আচহুৱা পৰিৱেশ। মঙলদৈত এমহীয়া পানী কেঁচুৱা স্বামীৰ হাতত গতাই চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ সাজু হৈছে মাতৃ। তেওঁৰ মানে নিত্যকৰণীয়খিনি কৰি কেনে দেউতাকৰ হাতত গতাই দি থৈ আহিছোঁ আৰু, যাতে পৰীক্ষাতে সুকলমে দিব পাৰোঁ আৰু আশা কৰিছোঁ কিবা ফল পায় নেকি। যিহেতু চৰকাৰে মানে আমাক কোনো মানে পইচা পাতি নোহোৱাকৈ চৰকাৰে চাকৰি দি আছে, আমি সেইটো আশাতে আহিছোঁ যোগ্য পাব, সেইকাৰণে কষ্ট কৰিলোঁ আহিছোঁ আৰু চাকৰি পাব বুলি। দেউতাকে লৈ থকা সন্তানক মৰমৰ চুমা এটা আঁকি পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ আগবাঢ়িছে আন এগৰাকী মাতৃ। এটা চৰকাৰী চাকৰিৰ আশাত সকলোখিনি কৰাৰ চেষ্টা চলাইছে পৰীক্ষাৰ্থীয়ে। আৰক্ষী নিৰাপত্তাৰক্ষীৰ তালাচী অতিক্ৰমী এজন এজনকৈ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিছে পৰীক্ষাৰ্থীয়ে। ইণ্টাৰনেট বন্ধৰ লগতে সেৱাই ধাৰ্য কৰি দিয়া প্ৰতিটো নিৰ্দেশনা আখৰে আখৰে পালন কৰিছে পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা আৰক্ষী আৰু নিৰাপত্তাৰক্ষীয়ে। ব্যৱস্থাটোতো কৰা হৈছে, সকলোখিনি ভালকৈ তেওঁলোকৰ সুবিধা অনুযায়ীয়ে কৰা হৈছে সবখিনি, আৰু যিখিনি নীতি নিয়ম ধৰি দিয়া হৈছে সেই অনুপাতে কামবিলাক কৰা হৈছে। আৰু যিখিনি যাৱতীয়খিনি নিবলৈ দিয়া হৈছে, তাৰ বাহিৰে এক্সট্ৰা যিখিনি মানে সেইখিনি দিয়া নিয়া নাই, ইলেক্ট্ৰনিক সামগ্ৰী দিয়া হোৱা। পৰীক্ষা কেন্দ্ৰত সোমোৱাৰ পূৰ্বে একাংশই খুলিব লগা হৈছে জোতা, তাৰপিছত মেটেল ডিটেক্টৰৰ মাজেৰে সৰকি যাব লগা হৈছে পৰীক্ষা কেন্দ্ৰলৈ। বিশেষভাৱে সক্ষম পৰীক্ষাৰ্থীৰ বাবেও প্ৰতিটো পৰীক্ষা কেন্দ্ৰত আছে বিশেষ ব্যৱস্থা। এবাৰ প্ৰথমে শুভেচ্ছা জনাইছো আৰু যি ব্যৱস্থা কৰিছে চৰকাৰে কেনেকুৱা পাইছে ভালে পাইছো। আৰক্ষী নিৰাপত্তাৰক্ষী আৰু প্ৰশাসনৰ সমান্তৰালকৈ পৰীক্ষা কেন্দ্ৰৰ কাষৰ লোকসকলো চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ ব্যস্ত হৈ পৰিল দেওবাৰে পুৱা। কোনোবাই পৰীক্ষাৰ্থীৰ বাইক পাৰ্কিঙৰ দায়িত্ব লৈছে, কোনোৱে পৰীক্ষাৰ সময়খিনিৰ বাবে চমজি লৈছে মোবাইল আৰু বেগ। সামান্য মাননি লৈ বহুজনে নিষ্ঠাৰে পালন কৰিলে গুৰু দায়িত্ব, কিন্তু ইণ্টাৰনেট সেৱা বন্ধ হৈ থকা অৱস্থাত খুচুৰাৰ অভাৱত বহুতে বিনামূলীয়াকৈও পৰীক্ষাৰ্থীক আগবঢ়াব লগা হয় সেৱা। আমি আঠজন মানে এইটো কাম কৰি আছো, পাৰ্কিং কৰি আছো, পাৰ্কিঙত মানে ৫০ টকা খুজিছো, কোনোবাই ২০ টকা, কোনোবাই ৩০ টকা, কোনোবাই আৰু কোনোবাই নাথাকে এৰি দিছো। বেছিভাগতে কেচ নাই, অনলাইন নাই, এতিয়াতো অনলাইন দিব নোৱাৰে, নেট বন্ধ আছে। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ কিশোৰতি হৈ থকা ১৪৮৪টা পৰীক্ষা কেন্দ্ৰত ১৪ লাখ পৰীক্ষাৰ্থীয়ে অগ্নি পৰীক্ষাত বহাৰ সময়ত বাহিৰত এটা চৰকাৰী চাকৰিৰ আশাত ধৈৰ্যৰে অপেক্ষা কৰিলে হাজাৰ হাজাৰ অভিভাৱকে। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত। নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ।